পবিতৰা অভয়াৰণ্য। জোনবিল মেলাৰে সমগ্ৰ দেশজুৰি জনাজাত ইতিহাস প্ৰসিদ্ধ মৰিগাঁও জিলা। বুৰঞ্জী প্ৰসিদ্ধ এসময়ৰ আৰিমত্ত ৰজাই শাসন চলোৱা এই অঞ্চলতেই 1999 চনৰ 14 অক্টোবৰত এখন পৃথক জিলা হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। মৰিগাঁও জিলাৰ উন্নয়ন আৰু ইয়াৰ পৰিকাঠামো শক্তিশালী কৰাৰ লগতে পৰ্যটকক আকৰ্ষিত কৰাৰ উদ্দেশ্য আগত ৰাখি মৰিগাঁও জিলা প্ৰশাসনে 14 আৰু 15 অক্টোবৰত দুদিনীয়াকৈ উদযাপন কৰিবলৈ লৈছে মৰিগাঁও দিৱস 2022। মৰিগাঁও উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ প্ৰাংগণত দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰা হ'ব মৰিগাঁও জিলা দিৱস। দুদিনীয়া এই কাৰ্যসূচীত সাংস্কৃতিক শোভাযাত্ৰা, থলুৱা খাদ্যমেলা, যুৱ ছাত্ৰ সমাৰোহ, প্ৰদৰ্শনী, গ্ৰন্থমেলা, জাতি জনগোষ্ঠীৰ গীত নৃত্যৰ পয়োভয়েৰে বিভিন্ন সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰা হ'ব। মৰিগাঁও জিলাৰ উপায়ুক্ত দেৱাশিষ শৰ্মা আৰু মৰিগাঁও জিলাবাসীয়ে ৰাজ্যবাসীক এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে আমন্ত্ৰণ জনাইছে। জানিব পৰা মতে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গেও। মৰিগাঁও জিলা প্ৰশাসন তেওঁলোকে এবাৰ প্ৰথমবাৰৰ কাৰণে ডিষ্ট্ৰিক্ট ডে পাতিছে মৰিগাঁও 15 তাৰিখে। মই গৈ আছোঁ, আহি আছোঁ আৰু মোৰ এজন মৰমৰ মানুহ আপোনালোক ডি চি হৈ আছে দেৱাশিষ শৰ্মা। চ' মই মৰম জনাইছোঁ, শুভকামনা জনাইছোঁ, সকলোৱে আহিব। 15 তাৰিখে আমি লগ পাম তাত, একেলগে এটা সংগীতৰ নিশা কটাম একেলগে। থেংক ইউ ভেৰি মাছ, লাভ ইউ, লাভ ইউ মৰিগাঁও। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ মেগনেট, এনি।